এই ফটোখনৰ এখন ঘৰত আৰু প্ৰয়োজন নাই। কিন্তু কিয় মা, এইখনটো আমাৰ ফেমিলি ফটো, তাত পকা আছে, আইতা আছে। আইতাৰ নাম এখন ঘৰত আৰু উচ্চাৰণ নকৰিবা। আচলতে আমাৰ মা বেয়া, নহলে সকলোৱে ভাল পোৱা তোমাকনো মায়ে বেয়া পায়নে? ৰিয়া বেয়া নহয়, বেয়া হ'ল সময়, বেয়া হ'ল পৰিস্থিতি, বেয়া হ'লো মই। হাহু বোৱাৰী, আজিৰ খণ্ডটি উপভোগ কৰক পুৱা 11:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।